Hello and welcome to Inspiration IS. মই নয়নজ্যোতি বৰ্মন ডেইলি নিউজ এনালাইসিছত আজি আমি আলোচনা কৰিম 12 জানুৱাৰী 2021 চনৰ দা আসাম ট্ৰিবিউন পেপাৰখন। ইনস্পিৰেশ্যন আইএছৰ তৰফৰ পৰা APSC UPSC পৰীক্ষাৰ বাবে ফ্ৰী ষ্টাডি মেটেৰিয়েল প্ৰভাইড কৰি থকা হৈছে। ডেইলি MCQ বিশ্লেষণৰ নিচিনা ফ্ৰী ষ্টাডি মেটেৰিয়েল পাবলৈ আপোনালোকে আমাৰ ৱেবছাইট www.inspirationis.org ভিজিট কৰিব পাৰে। লগতে আমাৰ সোশ্যাল মিডিয়া প্লেটফৰ্ম ফেচবুক, ইনষ্টাগ্ৰাম, ইউটিউব চেনেল আৰু টেলিগ্ৰামৰ পৰাও আপোনালোকে এই ফ্ৰী ষ্টাডি মেটেৰিয়েলসমূহ ডাউনলোড কৰিব পাৰে। আমাৰ এই ভিডিঅ'সমূহৰ PDF ফৰ্মেট আমাৰ টেলিগ্ৰাম চেনেলত দিয়া আছে। আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেল ভিজিট কৰি এই PDF সমূহ ডাউনলোড কৰিব পাৰে। আমাৰ UPSC APSC ফাউণ্ডেশ্যন বেটছৰ অনলাইন অফলাইন দুইটা মাধ্যমতে ক্লাছ চলি আছে। আপোনালোকে নিজকে এনৰোল কৰিবলৈ আমাৰ ফোন নম্বৰত যোগাযোগ কৰিব পাৰে। সো এতিয়া চাওঁ হওক আজি আসাম ট্ৰিবিউনৰ প্ৰধান ইম্পৰ্টেণ্ট টপিককেইটা। প্ৰথম ইম্পৰ্টেণ্ট টপিকটো হৈছে নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেল অৰ্ডাৰ অন ৰিলিজ অফ ৱাটাৰ বাই হাইডেল প্ৰজেক্টছ। নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেল এই ট্ৰিবিউনেলখনে যি ষ্টেট পলিউশ্যন কণ্ট্ৰল বৰ্ড আছে, চ' এই পলিউশ্যন কণ্ট্ৰল বৰ্ডবিলাকক এটা নিৰ্দেশনা পঠাইছে যাতে এটা মিনিমাম পানী যিটো আপোনাৰ হাইডেল প্ৰজেক্টবিলাকৰ পৰা ৰিলিজ কৰিবলৈ এটা অৰ্ডাৰ দিয়া হৈছে। আৰু লগতে কোৱা হৈছে যে যি বিজনেছ পাৰপাজতকৈ বা কিবা এটা বেপাৰ বাণিজ্যতকৈ এটা নদীত পানী থকাটো আৰু তাৰ যি ইক'চিষ্টেম, তাৰ যি ইক'লজি, সেইটো ছাৰ্ভাইভ কৰাটো, এইটো ছাষ্টেইন কৰাটো বেছি ইম্পৰ্টেণ্ট। The National Green Tribunal has directed compliance by all the hydroelectric projects including Assam, Arunachal Pradesh, Sikkim, Uttarakhand, West Bengal and Jammu Kashmir. So Assam, Arunachal Pradesh, Sikkim, Uttarakhand, West Bengal আৰু Jammu Kashmirত যি হাইড্ৰইলেক্ট্ৰিক প্ৰজেক্ট চলি আছে সেই সকলো প্ৰজেক্টলৈ এই অৰ্ডাৰটো দিয়া হৈছে পলিউশ্যন কণ্ট্ৰল বৰ্ডৰ দ্বাৰা। আৰু এই প্ৰজেক্টবিলাকে যাতে এটা মিনিমাম যিটো পানীৰ ফ্ল' সেইটো মেইনটেইন কৰে, যাতে নদী এটাৰ যিটো ইক'চিষ্টেম সেইটো ইমবেলেঞ্চ নহয়। কাৰণ নদী বান্ধৰ উপৰিও বা ইলেক্ট্ৰিচিটি প্ৰডিউচৰ উপৰিও নদী এটা আৰু বহুতখিনি কাম থাকে, তাৰ ইক'চিষ্টেমটো মেইনটেইন কৰিব লগা থাকে। পানী খেতিপথাৰৰ কাৰণে ইউজ হয়, একুৱেটিক প্লাণ্টছ, এনিমেলছ, এই সকলোৰ কাৰণে পানীখিনি ইম্পৰ্টেণ্ট, নদীৰ পানীখিনি। গতিকে আমি নদী এটাৰ বা পানীৰ কি ভূমিকা সেইটো আমি চবেই বাৰুকৈ জানো। চ' নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলৰ এই যিটো ডাইৰেক্টিভ, এইটো সঁচাকৈ বৰ প্ৰশংসনীয় পদক্ষেপ এটা। আৰু এই পদক্ষেপটো লোৱা হৈছে হিমাচল প্ৰদেশৰ বিজয় কুমাৰ নামৰ এজন ব্যক্তিৰ গোচৰত, বা যি প্লি কৰিছিলে তেখেতে নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলত, যে হিমাচল প্ৰদেশত নদীবিলাকৰ বা যিটো ডাউনষ্ট্ৰীম আছে, ৱাটাৰ ডাউনষ্ট্ৰীম, তাত যিটো মিনিমাম ৱাটাৰ সেইটো যাতে মেইনটেইন কৰে যিটো হাইড্ৰইলেক্ট্ৰিক প্ৰজেক্টবিলাকে, তাৰ কাৰণে তেখেতে এটা গোচৰ এটা তৰিছিলে। আৰু সেইটোৰ শুনানি হিচাপে নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলে এই বিশেষ পদক্ষেপটো গ্ৰহণ কৰিছে। A bench headed by National Green Tribunal chairperson Justice Adarsh Kumar Goel said that every hydroelectric project, irrespective of the date of its commission, is under an obligation to release minimum water downstream. This is a mandate of sustainable development, which is a part of the right to life, the bench said. So জাষ্টিছ আদৰ্শ কুমাৰ গোয়েলৰ বেঞ্চখনে কৈছে, আৰু তেখেত হৈছে NGTৰ চেয়াৰপাৰচন। চ' তেখেতে কৈছে যে যি ছাষ্টেইনেবল ডেভেলপমেণ্ট সেইটো এটা কি হয়, পাৰ্ট অফ দ্য ৰাইট টু লাইফ। তো জীয়াই থকাৰ অধিকাৰ কেৱল মাত্ৰ মানুহৰে আছে তেনেকুৱা নহয়। চ' ৱাইল্ড লাইফৰো তেনেকুৱা অধিকাৰ আছে, জীৱ জন্তুৰ সকলোৰে আছে। তো সেইটো কাৰণতে যাতে এটা নদীৰ যিটো ইক'চিষ্টেম সেইটো ডিগ্ৰেড নহওক, সেইটো ইমবেলেঞ্চ নহওক, আৰু সেই ইক'চিষ্টেমটো যাতে ছাষ্টেইনেবল ডেভেলপমেণ্ট হয়, মানে এনেকুৱা ধৰণৰ ডেভেলপমেণ্ট যিটোত তাৰ ৰিচোৰ্চখিনি ইউজ কৰা গ'ল, কিন্তু ফৰ দ্য নিয়াৰ ফিউচাৰ বা ফৰ নেক্সট জেনেৰেশ্যন সেই ৰিচোৰ্চখিনি যাতে এভেইলেবল হৈ থাকে, যাতে একেবাৰে গোটেইখিনি ৰিচোৰ্চ আমি শেষ কৰি নেপেলাওঁ। তো সেইটোকে ছাষ্টেইনেবল ডেভেলপমেণ্ট বুলি কোৱা হয়। আৰু সেই ছাষ্টেইনেবল ডেভেলপমেণ্টটো যাতে ছাষ্টেইন কৰে, এইটো যাতে চলি থাকে, সেই কথাটো তেখেতে সদৰি কৰিছে। চ' এতিয়া চাওঁ হওক আমি নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলৰ বিষয়ে। এই যি নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেল এইটো এটা স্পেচিয়েলাইজ বডি, যিটো আপোনাৰ 18 অক্টোবৰ 2010 চনত নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেল এক্ট 2010ৰ আণ্ডাৰত এইটো গঠন কৰা হৈছিলে, যিটোৱে কি কৰিব, এনভাইৰমেণ্টেল প্ৰটেকশ্যন, কনজাৰ্ভেশ্যন অফ ফৰেষ্ট আৰু আদাৰ যি নেচাৰেল ৰিচোৰ্চেছ তাৰ লগত জড়িত যিবিলাক কেছ, সেই কেছবিলাক খৰতকীয়া আৰু সুচাৰুৰূপে সমাধান কৰাৰ কাৰণে এই নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলখন গঠন হৈছিলে 18 অক্টোবৰ 2010ত।
under National Green Tribunal Act 2010. With the establishment of the NGT, India became the third country in the world to set up a specialized environmental tribunal, only after Australia, New Zealand, and the first developing country to do so. So AG National Green Tribunal established korile amar India. So ইয়াৰ লগতে ইণ্ডিয়াই তৃতীয় দেশ হিচাপে খোজ পেলাইছিলে কাৰণ কিয় ইয়াৰ আগতে অষ্ট্ৰেলিয়া আৰু নিউজিলেণ্ডৰ হে মাত্ৰ যে নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেল সেই ট্ৰিবিউনেল আছিলে আৰু লগতে ইণ্ডিয়া প্ৰথম ডেভেলপিং কাণ্ট্ৰি যিয়ে নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেল এডপ্ট কৰিছিলে বা এষ্টাব্লিছ কৰিছিলে NGT is mandated to make disposal of applications or appeals finally within 6 months of filing of the same. তো 6 মাহৰ ভিতৰত এই কেছবিলাক যাতে ডিসপোজ কৰিব পাৰে সেই কাৰণতে কোৱা হৈছিল ইয়াতে যে এক্সপেডিচিয়াছ ডিসপোজাল অফ কেसेस যাতে খৰতকীয়াকৈ এই সমাধানবিলাক দিব পাৰে আমি অলৰেডি বহুত ক্ষেত্ৰত আমি পাই আহিছো আমি সেন্ট্ৰেল ভিসা প্ৰজেক্টটো নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলৰ যেটো ইনভলভমেন্ট হেতু দেখিবলৈ পাইছিলো আমি আমাৰ খুবনখিৰি ডেমৰ ক্ষেত্ৰত দেখিছিলো খুবনখিৰি ডেমত যি কনস্ট্ৰাকচন চলি আছিল ডেমৰ কাম তো তাতো নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলৰ যেটো ভূমিকা হেতু লক্ষণীয় আছিল তো এটো কোৱা হৈছে যে এনজিটিয়ে উইদিন 6 মান্থস এই যি এপিল থাকে হেতু ডিসপোজ কৰিবলৈ এটো যাতে হনকালে শেষ কৰিব পাৰি তাৰ ওপৰত গুৰুত্ব দিয়ে the NGT has 5 places of sitting দেখৰ 5 জাগাত এই নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলৰ শুনানি হয় তো প্ৰথম সেন্ট্ৰেলি হয় এটা দিল্লীত প্ৰিন্সিপাল সিট আছে দিল্লীত তাৰ পাছত ভোপালত আছে পুনে কলকাতা আৰু চেন্নাই the tribunal comprises of the chairperson এজন chairperson থাকে judicial members থাকে আৰু expert member থাকে they shall hold office for term of 5 years তো 5 বছৰৰ কাৰণে এই chairperson বা member খিনিয়ে কৰ্মৰত হ'ব NGTৰ লগত are not eligible for reappointment so reappointment yet applicable নহয় the chairperson is appointed by the central government in consultation with the CJI Chief Justice of India consultation লৈ পেলাই central government এজন chairperson appoint কৰে a selection committee shall be formed by central government to appoint the judicial members and expert members so expert member আৰু judicial member কাৰণে এখন selection committee গঠন কৰা হয় central governmentৰ দ্বাৰা there are to be least 10 and maximum 20 full-time judicial members and expert members in the tribunal. So minimum 10 জন আৰু maximum 20 জন member judicial member আৰু expert member এই tribunalত থাকিব পাৰে. So next important topic লৈ আহিছো Navy to hold pan India coastal defense exercise. So Indian Navy এটা pan India মানে সমগ্ৰ দেশতে সমগ্ৰ ইণ্ডিয়াতে এটা coastal defense exercise এটা কন্ডাক্ট কৰিবলৈ গৈ আছে The Indian Navy will hold a 2-day biennial pan-India coastal defense exercise Sea Vigil 21 যেটো Sea Vigil 21 নাম দিয়া হৈছে from Tuesday to review its coastal security preparedness so যি সাগৰীয় মানে আমাৰ সাগৰৰ যি উপকূল অঞ্চল so এই coastal area বিলাক ৰিভিউ কৰিবলৈ তাৰ যি security threat থাকে সেইবিলাক চাবলৈ আমি অলৰেডি জানো মুম্বাই এটেকৰ ক্ষেত্ৰত আমি গম পাইছিলো যে সাগৰীয় ৰুটটো লৈ পেলাই যি আমাৰ মুম্বাই এটেক কৰা হৈছিল তো হেতু কাৰণতে কি হয় আমাৰ যি কোস্টেল এৰিয়া ইয়াৰ যেটো সিকিউৰিটি হেতু গুৰুত্ব দিয়াটো খুব ইম্পৰ্টেন্স আহি পৰিছে ইয়াতে আৰু হেতু কাৰণতে ইণ্ডিয়ান নেভি ফালৰ পৰা সি ভিজিল 21 মানে 2021 চনৰ বাবে সি ভিজিল এইটো কন্ডাক্ট কৰিব গৈ আছে ইণ্ডিয়ান নেভিয়ে The exercise, which was first conducted in January 2019, will be undertaken along the entire 7,516 km Indian coastline and its exclusive economic zone and involve 13 coastal states and union territories, along with other maritime stakeholders, including fishing and coastal communities. আমি জানো যে আমাৰ যে সাগৰীয় অঞ্চল হেয়া হৈছে 7,516 km ইণ্ডিয়ান কোষ্টলাইন আছে আমাৰ যাৰ লগতে আমাৰ কি আছে 13খন কোস্টেল স্টেট আৰু ইউনিয়ন টেৰিটৰিজ আমাৰ ইণ্ডিয়াৰ আছে সো এই যেটো সি ভিজিল এক্সাৰসাইজ হ'ব ইয়াতে যিখিনি মানুহ ফিশিংৰ লগত জড়িত হৈ আছে বা সাগৰীয় অঞ্চলৰ যিখিনি মানুহ যেটো কমিউনিটি কোস্টেল কমিউনিটি বা মেৰিটাইম ষ্টেক হোল্ডাৰ্স মানে যি সাগৰৰ লগত যিখিনি মানুহ জড়িত হৈ থাকে মেইনলি যিখিনি মানুহে ষ্টেক হোল্ডাৰ যিখিনি মানুহে ডিসিশন মেকিং মানুহখিনি তো এই গোটেইখিনি মানুহখিনিক লগ লগাই পেলাই
এই সি ভিজিলটো কণ্ডাক্ট কৰা হ'ব দ্য এক্সাৰচাইজ উইল বি কোঅৰ্ডিনেটেড বাই দ্য ইণ্ডিয়ান নেভি এইটো অলৰেডি কৈছোঁ আমি যে ইণ্ডিয়ান নেভি এইটো কণ্ডাক্ট কৰিব কোঅৰ্ডিনেট কৰিব দ্য এক্সাৰচাইজ ইজ আ বিল্ড আপ টুৱৰ্ডছ দ্য মেজৰ থিয়েটাৰ লেভেল ৰেডিনেছ অপাৰেশ্যনেল এক্সাৰচাইজ ট্ৰপেক্স শ্বৰ্টলি ট্ৰপেক্স বুলি কয় which the Navy conducts every 2 years তো 2 বছৰৰ মূৰে মূৰে নেভি এইটো কণ্ডাক্ট কৰে যিটোক আপোনাৰ ট্ৰপেক্স বুলি নাম দিয়া হৈছে সি ভিজিল এণ্ড ট্ৰপেক্স টুগেডাৰ উইল কভাৰ the entire spectrum of maritime security challenges including the transition from peace to conflict so ইয়াত কোৱা হৈছে যে যি সি ভিজিল আৰু ট্ৰপেক্স এক্সাৰচাইজ এই এক্সাৰচাইজ দুটাই মেইনলি কি কাম কৰে যেটো মেৰিটাইম সিকিউৰিটি চ্যালেঞ্জেস যিবিলাক আছে মেৰিটাইম সিকিউৰিটি যিবিলাক আপোনাৰ সমস্যা আহে এই সমস্যাবিলাক এই দুটা এক্সাৰচাইজৰ দ্বাৰা সমাধান কৰা হয় নেক্সট ইম্পৰ্টেন্ট টপিকটো rare flower found in Manipur so মণিপুৰত এটা খুব ৰেয়াৰ এটা ফুল পোৱা গৈছে বুলি মণিপুৰৰ পৰা দাবী উত্থাপন কৰা হৈছে a flower documented only in dried specimen in India was photographed in a courtyard garden at Nambol area in Manipur's Bishnupur district so মণিপুৰৰ বিষ্ণুপুৰ ডিস্ট্ৰিক্টৰ নাম্বল এৰিয়াত এই যি ৰেয়াৰ যেটো ফুল এই ফুলটোৰ ফটোগ্ৰাফ লোৱা বুলি জনোৱা হৈছে the flower identified as smooth Anseria levigata was photographed recently by Dr. Samungo, a well-known environmentalist in Manipur, at his courtyard garden at Nambol, 18 kilometers south of Impal. So, AG Dr. Samungo, তেখেতে এই ফুলটোৰ ফটোগ্ৰাফ ল'বলৈ সক্ষম হৈছে যেটো খুব ৰেয়াৰ এটা ফুল হয় আৰু তাৰ সাইন্টিফিক নেম হৈছে Anseria levigata. Smooth Anseria is a large climber. এটা ক্লাইম্বাৰ হয় এই ফুলটো লতা জাতীয় উদ্ভিদ with elliptic leaves and prominent hook spines flowers are stalkless flat faced hairless outside with narrow tube so এইকেইটা ক্যাৰেক্টাৰ এই ফুলটোৰ আছে যি ক্লাইম্বাৰ হয় যাৰ স্পাইন্স আছে ফ্ল্যাট ফেসড হয় সো এনেকুৱা কিছুমান স্পেসিফিক ক্যাৰেক্টাৰ এই ফুলটোৰ আছে যেটো খুব ৰেয়াৰ বুলি কোৱা হৈছে Next important topic to saw hok. Next important topic hoise ISRO to adopt 100 ATAL tinkering labs. So next important topic to lag barisu. Next important topic hoise ISRO to adopt 100 ATAL tinkering lab. So a labot ki hoy ji youngsters ase. So youngster bilake ki koribo pare jikono eta bostur upor experiment koribo pare gyan lobo pare nijor ji concept kya develop koribo pare লগতে যিকোনো সাইন্টিফিক আইডিয়া তাত শিকিব পাৰে যাৰ প্ৰ্যাকটিক্যাল ইউজ থিওৰিটিক্যাল নলেজ দুইটাই তাত পোৱা যায় সো ইসৰো will adopt 100 ATAL tinkering labs across the country to promote scientific temperament among students and encourage them for space education and space technology related innovations so স্পেচৰ লগত জড়িত যে শিক্ষা আৰু স্পেচ টেকনলজিৰ লগত যি জড়িত শিক্ষা এই শিক্ষাবিলাক যাতে নৱপ্ৰজন্মৰ মাজত ইয়ংষ্টাৰ বিলাকৰ মাজত পপুলাৰ কৰিব পাৰি আকৰ্ষিত কৰিব পাৰি নৱপ্ৰজন্মক স্পেচ টেকনলজিৰ প্ৰতি তো তাৰ কাৰণে কি কৰিছে ইসৰোয়ে এখন অটল টিংকাৰিং ল্যাব এডপ্ট কৰিব আৰু এই যি টিংকাৰিং ল্যাব হেয়া ডেভেলপ কৰা হৈছে অটল ইনোভেশন মিশন এণ্ড নীতি আয়োগ এই দুটা অৰ্গেনাইজেশনে অটল টিংকাৰিং ল্যাব ৭,০০০তকৈ অধিক ইণ্ডিয়াত ডেভেলপ কৰিছে যাৰ মাজৰ এখন ল্যাব বা এখটা ল্যাব ইসৰোয়ে এডপ্ট কৰিব ইসৰোয়ে নিজাববীয়াকৈ চোৱাচিতা কৰিব আৰু ইসৰোৰ যি এক্সপাৰ্ট আছে এই এক্সপাৰ্টে এই ইয়ংষ্টাৰ বিলাকক গাইড কৰিব This decision was taken by ISRO and ATAL Innovation Mission Niti Aayog at a virtual meeting on Monday. Through this collaboration, the Indian Space Research Organization will facilitate coaching and mentoring of students in advanced 21st century cutting-edge technologies, including those related to space. So, 21ম শতিকাৰ যি টেকনলজি যেটো খুব দ্ৰুতগতিত আগবাঢ়ি আছে খুব এডভান্স হৈছে এই টেকনলজিৰ আভাস দিবলৈ আৰু এই টেকনলজিৰ প্ৰতি আকৰ্ষিত কৰিবলৈ ইসৰো নীতি আয়োগ আৰু অটল মিশনৰ এটা ভাল ইনিচিয়েটিভ এইটো য'ত আপোনাৰ ক্লাছ 6 ৰ পৰা ক্লাছ 12 হলে প্ৰায় 3 মিলিয়ন ষ্টুডেন্টছক ইয়াতে শিক্ষা প্ৰদান কৰা হ'ব
ISRO scientists and researchers will personally guide and mentor the young innovators in the field of STEM, science, technology, engineering, and mathematics education and space technology. So এইকেইটা ফিল্ডত ইছৰোৰ সাইণ্টিষ্ট আৰু ৰিচাৰ্চাৰে তেওঁলোকক গাইড কৰিব। এতিয়া চাওঁ হওক আজি আসাম ট্ৰিবিউনৰ শেষৰটো ইম্পৰ্টেণ্ট টপিক সাইলেণ্ট ভেলী নেশ্যনেল পাৰ্ক। সো আসাম ট্ৰিবিউনৰ যি পপুলাৰ খিতান আপনি দেশ কো জানো, ইয়াতে সাইলেণ্ট সাউণ্ড অফ নেচাৰ বুলি পেলাই এটা টপিক দিয়া হৈছে, য'ত কৈছে যে সাইলেণ্ট ভেলী যিখন নেশ্যনেল পাৰ্ক কেৰালাত অৱস্থিত, সেই পাৰ্কখনত পঞ্চপাণ্ডৱে তেওঁলোকৰ অজ্ঞাতবাস ইয়াতে কটাইছিলে। আমাৰ পৰীক্ষাত আহিব লগা কথা সেইটো আচলতে নহয়, আমাৰ মেইন ইম্পৰ্টেণ্ট কথা হৈছে এই সাইলেণ্ট ভেলী নেশ্যনেল পাৰ্কখন। চ' সাইলেণ্ট ভেলী নেশ্যনেল পাৰ্ক কেৰালাত অৱস্থিত, য'ত আপোনাৰ নীলগিৰি হিলছত অৱস্থিত এইখন। আৰু এই যি এৰিয়া, এই পাৰ্কখনৰ যিটো এৰিয়া বা এই পাৰ্কখন, এইখন 1847তে বটেনিষ্ট ৰবাৰ্ট উইটে এইখন এক্সপ্ল'ৰ কৰিছিলে। আৰু এই যে সাইলেণ্ট ভেলী নেশ্যনেল পাৰ্ক, এই নামটো কি কাৰণত হ'ল, সাইলেণ্ট কি কাৰণত হ'ল এই পাৰ্কখনৰ নাম? মোষ্ট অফ দ্য ৱাইল্ড লাইফ চেঞ্চুৰী বা নেশ্যনেল পাৰ্ক বা প্ৰটেক্টেড এৰিয়া য'ত কি দেখা যায়, চিকাৰা বুলি পেলাই যিটো আপোনাৰ এটা স্পেচিছ এটা আছে, তো এই স্পেচিছটো কি হয়, প্ৰায়ে জংঘলবিলাকত দেখা যায়, যিয়ে গোটেই সময়তে আপোনাৰ চিঞৰি থাকে। প্ৰায়ে আপোনালোকে শুনিছে চাগে, জংঘলত গ'লে এটা চিক চিককৈ এটা শব্দ এটা শুনি থাকে, শুনিব কণ্টিনিউৱাছলি এটা শব্দ আপোনালোকে শুনিবলৈ পাব। তো সেই শব্দটোৱে গোটেই জংঘলখনত এটা বেলেগ এটা পৰিৱেশৰ সৃষ্টি কৰে। আপুনি যে জংঘলত আছে তাৰ যিটো এক্সিষ্টেঞ্চটো বা তাৰ যিটো ফিলিংছটো, এইটো এই চিকাৰাই আপোনাক দিয়ে। কিন্তু সেই সাইলেণ্ট ভেলী নেশ্যনেল পাৰ্কখনত এই চিকাৰাৰ এবচেঞ্চ আছে, মানে এই চিকাৰা পোৱা নাযায়। তো সেইটো কাৰণতে ইয়াক কি কয়, সাইলেণ্ট ভেলী নেশ্যনেল পাৰ্ক বুলি কোৱা হৈছে। এইটো এটা বিশ্বাস, মানুহৰ এটা বিশ্বাস, আৰু ব্ৰিটিছে সেইটো কাৰণতে এই নামটো দিছিল বুলি মানুহে ধাৰণা কৰে। সাইলেণ্ট ভেলী ইজ এ হোম অফ লাৰ্জেষ্ট পপুলেশ্যন অফ লায়ন টেইল মেকাক এণ্ড এণ্ডেঞ্জাৰ্ড স্পেচিছ অফ প্ৰাইমেট। চ' এয়া হৈছে লায়ন টেইল মেকাক, যিটো এটা এণ্ডেঞ্জাৰ্ড স্পেচিছ, আৰু এইটো সাইলেণ্ট ভেলী নেশ্যনেল পাৰ্কত এইটো পোৱা যায়। তো আমাৰ আহিব লগা প্ৰশ্ন কেনেকুৱা, যে সাইলেণ্ট ভেলী নেশ্যনেল পাৰ্ক ক'ত আছে, কোন জেগাত অৱস্থিত? আমি জানো কেৰালাত অৱস্থিত আৰু নীলগিৰি পৰ্বতত এই পাৰ্কখন অৱস্থিত। চ' ইয়াৰ লগে লগে আমি আজি আসাম ট্ৰিবিউনৰ ডেইলি এনালাইচিছৰ পৰা বিদায় মাগিছোঁ। আশা কৰিছোঁ এই ভিডিঅ'সমূহৰ দ্বাৰা আপোনালোকৰ যি প্ৰিপাৰেশ্যন, পৰীক্ষা সম্বন্ধীয় যি প্ৰিপাৰেশ্যন, সেই প্ৰিপাৰেশ্যনত অলপ হ'লেও আমি সহায় আগবঢ়াবলৈ সক্ষম হৈছোঁ। আমাৰ এই নবেল কজটো ছাপোৰ্ট কৰিবলৈ আপোনালোকে আমাৰ ভিডিঅ'সমূহ লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।